হয় ৰাজ্যৰ চৌপাশে এই মুহূৰ্তত এক উখল মাখল পৰিৱেশ শাৰদীয় দুৰ্গা উৎসৱৰ বাবে দেখা পোৱা গৈছে সকলোৰে মনত আনন্দ উৎসাহ আমি দেখুৱাইছোঁ তিনিচুকীয়াৰ পৰিৱেশ নিউজ ইটনৰ দৰ্শকক আৰু আমি যিহেতু তিনিচুকীয়াৰ বিভিন্ন পেণ্ডেলসমূহত গৈছোঁ আৰু কেনেদৰে এইবাৰ তিনিচুকীয়াৰ পেণ্ডেলসমূহে ৰাইজৰ আকৰ্ষণ দৃষ্টি কৰিবলৈ যত্ন কৰিব সেয়া আমি দেখুৱাবলৈ যত্ন কৰিছোঁ আৰু এই মুহূৰ্তত যিহেতু আমি উপস্থিত আছোঁ শ্ৰীপুৰীয়া তিনিচুকীয়া শ্ৰীপুৰীয়াৰ পূৰ্বাঞ্চল দুৰ্গা পূজা কমিটিয়ে প্ৰতিবাৰে লৈ আহে নতুন কনচেপ্ট পেণ্ডেলৰ আৰু এইবাৰ দেখা পোৱা গৈছে নতুন এটা কনচেপ্টৰ জৰিয়তে বনোৱাইছে তেওঁলোকে ইতিমধ্যে আমি দেখুৱাইছোঁ মোৰ সঠিক হয় দেখুৱাইছে তিনিচুকীয়াৰ পূৰ্বাঞ্চল দুৰ্গা পূজাৰ কমিটিৰ যি পেণ্ডেল এইবাৰ তেওঁলোকে নতুন এক থিম লৈছে যি যান বাহন আইন সুৰক্ষাৰ ওপৰত লক্ষ্য ৰাখি এই পেণ্ডেলৰ আৰ্হিৰে বনোৱা হৈছে য'ত প্ৰতিটো ট্ৰেফিক ছিগনেলৰ ইয়াত প্ৰদৰ্শন কৰা হৈছে লগতে যান বাহন আইনৰ যি সুৰক্ষাৰ প্ৰতি দৃষ্টি ৰাখি কিছু ইয়াত নতুন নতুন তেওঁলোকে খুব সুন্দৰভাৱে পেণ্ডেলটো নিৰ্মাণ কৰিবলৈ যত্ন কৰিছে আৰু থিম দেখা পোৱা গৈছে এইবাৰ খুব ট্ৰেফিক ছিগনেলছৰ পৰা আৰম্ভ কৰি ট্ৰেফিক লাইটৰ পৰা আৰম্ভ কৰি অসম আৰক্ষীক মানে এইবাৰ এই যি পূৰ্বাঞ্চল দুৰ্গা পূজা কমিটিয়ে তিনিচুকীয়াত বিশেষকৈ অসম আৰক্ষীৰ এই যে প্ৰচেষ্টা আচলতে যিহেতু যান বাহন সুৰক্ষাৰ যি খুবেই দৰকাৰ আজিৰ যুগত যিহেতু বহুতো সময়ত দেখুওৱা যায় পথ দুৰ্ঘটনা সংঘটিত হৈ থাকে প্ৰতিটো ঠাইতে তাৰ বাবে আৰক্ষীয়ে যিহেতু কিছু সতৰ্কবাণী ইতিমধ্যে বান্ধি দিছে আৰু সতৰ্ক সকলোকে থাকিবলৈ কৈছে আৰু এই মুহূৰ্তত যিহেতু আমি যিহেতু পূৰ্বাঞ্চল দুৰ্গা পূজা কমিটিত আমি উপস্থিত হৈ আছোঁ আৰু তেওঁলোকে যিহেতু এইবাৰ যি দুৰ্গা পূজাৰ পেণ্ডেল যিটো বনাইছে প্ৰতিটো দিশতে তেওঁলোকে ট্ৰেফিক ছিগনেলছ লগতে ট্ৰেফিকৰ যি ৰুলছসমূহ তেওঁলোকে প্ৰতিষ্ঠা কৰিছে তেওঁলোকে ট্ৰেফিক ৰুলছসমূহো সকলোকে দেখাবলৈ যত্ন কৰিছে যে কেনেদৰে আচলতে পথ সুৰক্ষাৰ যি দিশটো সকলোৱে যাতে আহি ইয়াত যাতে উপলব্ধ কৰে যে কেনেদৰে সুৰক্ষিত থাকিব লাগে সুৰক্ষিত থাকিলেহে আচলতে জীৱন থাকিব সকলোৱে জানে আৰু এই দুৰ্গা পূজা কমিটিয়ে যিহেতু আমি দেখুৱাইছোঁ দুৰ্গা মাৰ যি প্ৰতিমা এইবাৰো ব্যতিক্ৰমী ৰূপত শিল্পীসকলে সজাবলৈ যত্ন কৰিছে যিটো তিনিচুকীয়াত প্ৰতিবাৰে এই দুৰ্গা পূজা পূৰ্বাঞ্চল কমিটিয়ে নতুন নতুন কনচেপ্টৰে তেওঁলোকে খুব সুন্দৰভাৱে আৰ্হিৰে পেণ্ডেলসমূহ সজাই পৰাই তোলে আৰু এইবাৰো একেই প্ৰচেষ্টা তেওঁলোকে কৰিছে মই পোনে পোনে কমিটিৰ ওচৰলৈ যাম তাত আপোনাৰ ওচৰলৈ আহিছোঁ এইবাৰো দেখা পোৱা গৈছে আপোনালোকে যি যান বাহন আইন তাৰ লগতে ট্ৰেফিক ছিগনেলছসমূহ খুব সুন্দৰভাৱে প্ৰদৰ্শন কৰিছে যাতে সকলোৱে এই পেণ্ডেলত আহিলে কিবা নহয় কিবা তেওঁলোকে শিক্ষা জ্ঞান লৈ যাব ইয়াৰ পৰা যিহেতু ইমান দিনক দিনে পথ দুৰ্ঘটনা বাঢ়ি গৈছে কি ক'ব এই ক্ষেত্ৰত তো আপুনি সঁচা কৈছে আমি যিহেতু প্ৰত্যেক বছৰে এটা প্ৰয়াস কৰোঁ যে আমি দুৰ্গা পূজাৰ মাধ্যম দি এটা থিম দিব বিচাৰোঁ মানুহক এটা মেছেজ পায় যোনবোৰ দৰ্শকীয়াত আহে কিবা এটা মেছেজ লৈ যাওক বুলি এবাৰ আমি জনাহেনৰ ওপৰত বনালোঁ যে ট্ৰাফিক ৰুলছ বেচিকেলি কি হয় এইটো প্ৰথম আপুনি যেতিয়া পেণ্ডেলত সোমাব এইটো আপুনি চাব ৰেড য়েল্ল' গ্ৰীণ তাৰ মিনিংটো কি হয় এইটো চাব জেব্ৰা ক্ৰছিং কি হয় এইটো চাব ট্ৰাফিক লাইটছ ইম্পৰ্টেণ্টটো কি এইটোও চাব পাৰিব ছেকেণ্ডলি যেতিয়া আপুনি সোমাব আমাৰ পেণ্ডেলত আপুনি চাব এটা হেলমেট বনোৱা আছে তাত এটা পৰিয়াল বহি আছে এইটো ইণ্ডিকেট এইটো কৰি আছে যে যেতিয়া আপুনি ঘৰৰ পৰা ওলাইছে উইদাউট হেলমেট যদি ওলাইছে আপোনাৰ লাইফটো এটা ৰিস্ক আছে বাট আপোনাক ভাবিব লাগে মোৰ ঘৰতো মানুহ ৱেইট কৰি আছে ফেমিলি মানুহ যদি আপুনি হেলমেট পিন্ধি আছে তেন ইয়াৰ ছেফ এক্সিডেণ্ট হ'লে যদি আপোনাৰ কপালটো ঠিকে থাকে তেন ইয়াৰ অ'কে ছেকেণ্ড যেতিয়া আমি থাৰ্ড পাৰ্টত আমাৰ সোমাই আছে তেতিয়া আমি চাওঁ মকৰা জালবোৰ বনোৱা আছে মকৰা জালটো এইটো ইণ্ডিকেট কৰিছে যেতিয়া আপুনি ড্ৰাইভিং কৰি আছে বাট যেতিয়া আপোনাৰ টুপিনি ধৰি লয় তেতিয়া কি হয় আপোনাৰ এক্সিডেণ্ট হোৱা আশাটো বেছি থাকে এক্সিডেণ্ট হোৱাৰ লগে লগে গাড়ী পাৰ্টছবোৰ যেনেকৈ ভাঙি যায় সেইটো আমি দেখুৱাইছোঁ ফটা গাড়ী বাইক চাইক টেংকি চেংকি আৰু ছেকেণ্ড মিনিংটো এইটো হ'ল যে আপুনি যেতিয়া ড্ৰাইভিং কৰি আছে আপোনাৰ কনচেনট্ৰেশ্যনটো সদায় ষ্ট্ৰেইট হ'ব লাগে মিনছ টু দ্য পইণ্ট এইটো হ'ব লাগে বিকজ যেতিয়া মকৰাই নিজৰ জালটো বনায় সেইটি সদায় এইম ষ্ট্ৰেইট কৰে বেলেগ জেগাত সেইটি নবনায় থাৰ্ড যেতিয়া আপুনি পেণ্ডেলৰ ভিতৰত সোমাই আছে আপুনি চাব 180টা হেলমেট ইউজ কৰা আছে টায়াৰ ইউজ কৰা আছে প্লাছ যোনবোৰ ইয়াত মেটেৰিয়েল ইউজ কৰা আছে গোটেইকেইটা আপোনাৰ গাৰ্বেজ মেটেৰিয়েল মিনছ আপুনি ডেম্পৰ পৰা উঠাই আমি আনিছোঁ একো থাৰ্মকল ইউজ হোৱা নাই আমাৰ প্ৰতিমাখন এবাৰ হ'ল 20 ফিটছ টিল হাইট নেকেড হাইট তাৰ ওপৰত যেতিয়া আপুনি চূড়া লয় এইটো 23 ফিটছ ক্ৰছ আছে প্লাছ গোটেই মেটেৰিয়েলটো ৰিচাইকেল মেটেৰিয়েল হয় একো থাৰ্মকল 0% ইউজ হয় একো থাৰ্মকলৰ ইউজ নাই চব আমি মেটেৰিয়েল ৰিচাইকেল কৰিব পাৰি প্লাছ যোনটো মেটেৰিয়েল আমি ডেম্পৰ পৰা আনিছোঁ সেইটো ডেম্পত দিব পাৰি সুন্দৰ পদক্ষেপ আপোনালোকে লৈছে যিহেতু আপোনালোকৰ প্ৰতিবাৰে থাকে নতুন কনচেপ্ট আৰু যেই মানুহক সকলোৱে যে ৰাইজৰ দৃষ্টিকৰ্ষণ কৰে বা মেছেজ দিবলৈ যত্ন কৰে ঠিক এইবাৰো কিন্তু এইখন পূজা কমিটিয়ে তিনিচুকীয়া শ্ৰীপুৰীয়াৰ বিশেষকৈ পূৰ্বাঞ্চল দুৰ্গা পূজা কমিটিয়ে এইবাৰো কিন্তু মেছেজ দিব যত্ন কৰিছে ৰাইজৰ ওচৰত যে তেওঁলোকে যাতে বাৰ্তা এটা লৈ যায় যে ট্ৰেফিক ছিগনেলছ মনাটো কিমান দৰকাৰী বা ট্ৰেফিক যিসমূহ ট্ৰেফিক ৰুলছ আছে সেইখিনি মানিলে আচলতে জীৱন সুৰক্ষিত হৈ থাকিব তাৰ বাবে কিন্তু তেওঁলোকে এইখন পূজা কমিটিয়ে প্ৰতিটো দিশ
চোৱা চিতা কৰিছে আৰু খুব সুন্দৰভাৱে পেণ্ডেলটো ইতিমধ্যে ট্ৰেফিক ৰুল ছিগনেলছৰ লগতে প্ৰতিটো ছিগনেল তেওঁলোকে ৰাইজক দেখাবলৈ যত্ন কৰিছে যে কোনটো ছিগনেলৰ ইংগিত কি হয় সেয়া তেওঁলোকে দেখাবলৈ যত্ন কৰিছে আৰু যিহেতু খুব সুন্দৰভাৱে হেলমেট যে পৰিধান নকৰাকৈ যে আচলতে বাইকত আহি উঠিব নালাগে সেয়াও তেওঁলোকে দেখাবলৈ যত্ন কৰিছে কেইবাটাও দিশ ইয়াত দেখাবলৈ যত্ন কৰিছে আৰু সুন্দৰভাৱে আচলতে তেওঁলোকে বিশেষকৈ ক'ব লাগিব যে পেলোৱা যিসমূহ সামগ্ৰী আছে সেই সামগ্ৰী তেওঁলোকে ডেম্পৰ পৰা উঠাই আনি সেই এটা এটা সামগ্ৰী লগ লগাই এই পেণ্ডেলটো নিৰ্মাণ কৰা হৈছে লগতে যি প্ৰতিমা সেই প্ৰতিমা কিন্তু সকলোৰে দৃষ্টি আকৰ্ষণ কৰিব আমি দেখুৱাইছোঁ পূৰ্বাঞ্চল দুৰ্গা পূজা কমিটি তিনিচুকীয়াৰ চিপুৰীয়াৰ বিশেষকৈ তেওঁলোকে প্ৰতিবাৰে ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰে আৰু এইবাৰো কিন্তু তেওঁলোকে ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ যত্ন কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ